YouTube অপরূপা টিভির যোগাযোগ নাম্বার 9085365562 আর 8638222515
স্কুলৰ ছাত্ৰ-ছাত্ৰীবোৰে অপৰূপা টিভি চালে বহুতো ভাল ভাল কথা শিকিব পাৰিব। ইউটিউব চেনেল অপৰূপা টিভি। অপৰূপা টিভিৰ আপুনিও দৰ্শক হৈ সকলো ভাল ভাল অনুষ্ঠান উপভোগ কৰক। পৰিয়ালৰ সকলোৱে একেলগে চাব পাৰে অপৰূপা টিভি। অপৰূপা টিভি ইউটিউব চেনেলটোৰ এতিয়ালৈকে দৰ্শক হৈছে প্ৰায় 3 লাখ। প্ৰতি ঘণ্টাত 1000কৈ দৰ্শক বাঢ়ি আছে। ৰঙিয়াৰ পৰা চলি আছে অপৰূপা টিভি। ৰবীন দাসে পৰিচালনা কৰা ধাৰাবাহিকসমূহৰ প্ৰায় 300টা খণ্ড দেখিবলৈ পাব অপৰূপা টিভিত। অপৰূপা টিভিত আপুনি সদায় পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ওচৰতে থকা বেল আইকনটি বজাবলৈ নেপাহৰিব। মাহিন্দ্ৰী চিনে প্ৰডাকশ্যনৰ বেনাৰত নিৰ্মিত সকলো ধাৰাবাহিক বা কথাছবি আপুনি এই চেনেলটোত চাবলৈ পাব। প্লে ষ্টোৰতো অপৰূপা টিভি এপটো উপলব্ধ। আজিয়ে ইনষ্টল কৰক অপৰূপা টিভি। ইউটিউবত অপৰূপা টিভি সকলোৰে একত। অপৰূপা টিভি ৰঙিয়াৰ সম্পদ, ৰঙিয়াৰ গৌৰৱ। ইউটিউবত অপৰূপা টিভি চাওক, ভাল ভাল অনুষ্ঠান চলি আছে। ইউটিউব চেনেল অপৰূপা টিভি।